West Assam Milk Producers Cooperative Limited মুকলি করে পুরবি খানি হাজুর নবমিলন Beekeepers and Producers Cooperative Society Limited পৰা সংগ্ৰহ কৰা মৌৰ জৰিয়তে পুরবীৰ এই নতুন প্ৰডাক্ট উচ্চমানৰ প্ৰাকৃতিক মৌ জাতীয় সামগ্ৰীৰ ক্ৰমবৰ্ধমান চাহিদা পূৰণ কৰিব পৰাকৈ প্ৰস্তুত কৰি তোলা পুরবি খানি 125 আৰু 150 গ্ৰামৰ পেকেটত উপলব্ধ হ'ব মধ্যপ্ৰদেশৰ বালাঘাট জিলাৰ বাৰাসিউনিত অৱস্থিত কৃষি বিদ্যালয় মহাবিদ্যালয়ত ভাৰত চৰকাৰৰ কৃষি আৰু কৃষক কল্যাণ মন্ত্ৰালয়ে আয়োজন কৰা বিশ্ব মৌ দিৱসৰ অনুষ্ঠানত উদ্বোধন কৰা হয় পুৰবি খানি ঠিক একেদৰে গুৱাহাটীতো পুৰবি ডেইৰী কাৰ্যালয়ত ৱেষ্ট আসাম মিল্ক প্ৰডিউচাৰ্ছ কোঅপাৰেটিভ লিমিটেডে পুৰবি খানিৰ উদ্বোধন উপলক্ষে আয়োজন কৰে বিশেষ অনুষ্ঠানৰ অনুষ্ঠানত ৱামুলৰ মহাপ্ৰবন্ধক এছ কে পাৰিদাৰ লগতে নবমিলন বি কিপাৰ্ছ ছচাইটিৰ প্ৰতিনিধিসকল উপস্থিত থাকে